ধন্যবাদ আপোনালে যে আপনি আপনার জৰিতে ৰাইজে ইমানখন ভাল খেল সাবলে পালে মানে তাই আমি হাতগুৰিত প্ৰায় আজি 9 বছৰৰ পৰা এনেকুৱা এখন খেল হোৱা নাই বুলি মনত কেনেকৈ আশা কৰি আহিছিল আজি আশা ভালে কৰি আহিছিল ভালে হৈছে মানে তো ইতিমধ্যে জেদ বুলক দৌৰাইছো বহুত খুখী আজি হেই থাকে আপুনি হ্যাঁ মন আছে ডিম্পল ডিম্পল তো মিস্টার ব্লেক মিস্টার ব্লেক আৰু বিক্ৰম বিক্ৰম আৰু হৰু পৰা এটা সপোন আছিল আমি যেহেতু আহনগুৰি বাখিন্দা তাই হৰু পৰা এটা আপোনাৰ সপোন আছিল যে আমি ডাঙৰ মহতা আনিম আৰু ৰাইজক খেল দেখুৱাম এই মত বৰ্তমান 16 মিনিট জিকি যুঁজি আহে মানে 15 মিনিট যুঁজি জিকি আহিছে এই মত মৰিগা আৰু চাওক পাব্লিক চাওক মানে এই মতৰ পিছতে কিমান পাব্লিকৰ আগমন কৰিছে হয়নে হ্যালো গাইস মই নারায়ণ এটা জসিলা জীবন লৈ আপোনালোকৰ মাজলৈ আছো জীৱনৰ ৰং লছ চগা যিটো আপোনালোকে ট্ৰেলাৰ আৰু থাম্বনেল দেখি গম পাইছে যে ভিডিঅটো কি হবলৈ গৈ আছে হয় আমাৰ আহতগুৰি মহযুঁজত টপ মহাল মানে টপ মহাল মই দেখুৱাবলৈ গৈ আছো বৰ্তমান আৰু লগতে কেইটামান বিশাল মই দেখুৱাবলৈ গৈ আছো আপোনালোকে ভিডিঅটো আগবঢ়াই আছে আপোনালোকে চাই কেনেকুৱা জনাবলৈ নাপাহৰিব চব আপোনালোকে বলক ভিডিঅটো আৰম্ভ কৰোঁ লৈ অহা হৈছে আৰু চাওক কিমান পাব্লিকত অসমৰ আগমন আৰু আহক আহক এইফালে আগত আহক তো ইতিমধ্যে আপোনালোকে খেলখন নিশ্চয় মোৰ ইউটিউব চেনেলত পাব তথাপি মইতো লৈ অহা চিষ্টেমটো চাই লওক আপোনালোকে দেখিছে তো ইতিমধ্যে চাই লওক তো ইতিমধ্যে মৰিগাঁও জিলা কেপ্টেইন হয় কেপ্টেইনটো আচলতে চাওক যুঁজাই লৈ অহা পিছৰ মুহূৰ্তটো আচলতে কেনেকুৱা ধৰণৰ হয় আপোনালোকে চাই লওক খুব সুন্দৰ এটা মহ গতিকে চাই ল'ব পাৰে আৰু কিমান পাব্লিক দৰ্শক আপোনালোকে চাব পাৰে কিমান হয় তো এইটোৱে হৈছে আমাৰ যে মৰিগাঁও জিলা নম্বৰ ওৱান কেপ্টেইন মহ আগৰপৰা আছে নহয় আগৰপৰা বা মানুহ চাই লওক গতিকে হ'ব না তই কৈ থাক মই খুলি দি আছো অঁ তো চাই লওক মানুহ আপোনালোকে মহটো দেখি পাইছেনে নাজানো মই মহটো পিছে পিছাই গৈ আছোঁ ইতিমধ্যে অঁ এই সেইটো বলক সেইফালে আছে এই সেইফালে আছে বা অঁ এয়া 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 অকণমান দেখুৱাই দিছোঁ ৰ'বা অঁ বঢ়িয়া আৰু চাওক পাব্লিক চাওক মানে এই মহটোৰ পিছতে কিমান পাব্লিকৰ আগমন কৰিছে হয়নে অঁ গতিকে একদম খুব সুন্দৰ এখন খেল দেখাইছে আমাৰ এই মহটোৱে ইমান মানে দৰ্শক বিন্দু আপোনালোকে চাব পাৰে সেই এটা মহৰ কাৰণে বাকী যিয়ে যি নহওক এখন সুন্দৰ খেল দেখালে মৰি আহ গতিকে তো গম পাইছে ইতিমধ্যে আমাৰ যি মৰিগাঁও জিলা কেপ্টেইন কেপ্টেইনটো বৰ্তমান তপে অকণমান পানা যাব দিছোঁ মোক অকণমান চাই দিবচোন পানা কান্দি পেলাইছে নেকি অকণমান যাব দিয়া ৰ'ব অকণমান ঠাণ্ডা হৈ ল'ব দিয়ক মানুহ পৰা এতিয়া ওলাই অকণমান ৰখ তো চাব পাৰে এতিয়া দেখিছে বৰ্তমান এই মহটোৰ কাৰণে গোটেই কিমান মানুহ আহি গ'ল চাই লওক আৰু এই মহটো বৰ্তমান 16 মিনিট জিকি যুঁজি আহে মানে 15 মিনিট যুঁজি জিকি আহিছে এই মহটো মৰিগাঁও জিলা নম্বৰ ওৱান আমাৰ যে টিঙিয়াইলৰ লগত দিছিলে খুব সুন্দৰ এটা মই ইতিমধ্যে পখলি তাক পোৱা নাই পখলি বা দুই কথা জানিব পাৰিব হে অহা নাই ন তো চাই লওক গাইছ যুঁজৰ পিছত আচলতে কেনেকুৱা এটা পৰিস্থিতি হৈ যায় চাই লওক তো গম পাইছে এয়া চাই লওক আচলতে যুঁজৰ পিছৰ পৰিস্থিতি এনেকুৱা দেই যুঁজত জিকি অহাৰ পিছত আমাৰ এয়া চাওক পহলদিয়া মহটো কেনেকুৱা এটা পৰিস্থিতি মানুহে বিচাৰে বিচিছে হেৰি কৰিছে চাই লওক কিমান সুন্দৰকৈ আচলতে মই ওচৰৰ পৰা যদি দেখুৱাব নোৱাৰোঁ ওচৰৰ পৰা ইমান নেদেখুৱাবি কাৰণ তেজ লাগি আছে গাইজ গাছ গম পাইছে ইতিমধ্যে আমাৰ যি আহতগুৰি খেলপথাৰত বৰ্তমান টপ খেলা মহাল আচলতে কাৰ কাৰ নামত যুঁজা হৈছিলে গতিকে লগতে মোৰ দাদা দুজন আছে তেখেতসকলক মই অলপ জানিব পাৰিম তেখেতসকলক সমিতিৰ মানুহ হয় গতিকে অ' দা কওকচোন অলপ মহটো চাৰাংগ আৰু সীমান্ত নামত যুঁজাইছিলে আমি মহটো খেল বহুত আগৰ পৰা চাই আছিলোঁ আৰু সৰুৰ পৰা এটা সপোন আছিলে আমি যিহেতু আহতগুৰি বাসিন্দা সৰুৰ পৰা এটা আপোনাৰ সপোন আছিলে যে আমি ডাঙৰ মহ এটা আনিম আৰু ৰাইজক খেল দেখুৱাম আৰু সেই আশাটো আমি সৰুৰ পৰা আমি পুহি ৰাখিছিলোঁ আজি এই আশাটো সম্পূৰ্ণ হ'ল একমাত্ৰ পুখুলিতাৰ কাৰণে আৰু মোৰ লগৰ সীমান্তৰ সহযোগ দুইজনে মিলি আমি আনিছোঁ আপোনালোকৰ আপোনালোকৰ মনৰ অনুভৱটো কেনেকুৱা হৈছে যে বহুত ভাল আছে আনন্দত আপোনাক ক'ব পৰা নাই কি কৰি ৰকম আপুনি খেল চাওঁতে চাব কি আনন্দত আমি ফূৰ্তি কৰিলোঁ আৰু আগন্তুক দিশত এনেকৈয়ে খেল দেখাই যাম আমি আহতগুৰি ৰাইজক হয় গম পাইছে ইতিমধ্যে এই দাদা দুজনৰ মানে সহায়তে হ'ল এইখন যুঁজ মানে তেখেতসকলৰ নামতে যুঁজোৱা আছে গতিকে তেখেতসকলৰ মনত যিটো আশা কৰিছিলে সেই
আশাটো আজি পূরণ হল বলে কৈছে আর এটা ইমান ডাঙৰ মহ এটা ক্যাপ্টেন মানে চ্যাম্পিয়ন এটা মহ লৈ আহি তেওঁলোকে যুঁজাইছে হয়নে মানে তেওঁলোকে ফিলিংছটো ডাঙৰ মহ যুঁজা নাছিল আৰু ইমান সময় লাষ্ট 4 বছৰ ধৰি তেনেকুৱা যুঁজ হোৱা নাছিল প্ৰথমবাৰ এনেকুৱা যুঁজিছে 4 বছৰ পিছত এটা প্ৰথমবাৰ এনেকুৱা এখন যুঁজ হল কাৰণ 4 বছৰ এটা কৰোনা কাৰণে যেতিয়া বহ হয় মানে 9 বছৰ ন হয় 9 আচ্ছা আচ্ছা বাৰু যিয়ে নহওক গতিকে 9 বছৰ পিছত এনেকুৱা এখন খেল দেখিলে দাদা ধন্যবাদ আপোনালোকলৈ যে এনেকুৱা এখন খেল ৰাজক যিহেতু মানে দেখালে হয়নে গতিকে ধন্যবাদ ঠিক আছে বাৰু ধন্যবাদ দিব একদম ধন্যবাদ খুব খুব এটা মোৰ এটা খুব ভাল লাগিলে যে আমাৰ যি নহওক আমাৰ নিচিনা কেইজনমান লোকৰ বাবে দাদাহঁতে সেই মহটো ঠিক কৰিলে আৰু তেখেতৰ মহটো লৈ আহি আজি এখন ভাল খেল ৰাইজক দেখুৱালে হয়নে যিয়ে যি নহওক ৰাইজৰ মনত যিটো আশা আছিলে সেই আশাটো পূৰণ হৈছে ইতিমধ্যে ইমান এখন ভাল খেল দেখিবলৈ বা প্ৰথম দিনতে তাকো হয় নাই গতিকে ঠিক আছে এইটো চিঞৰটা লাগে শুনিলে যদি মই ওচৰ ভালকে দেখুৱাব নোৱাৰো টেষ্ট তথাপি মই দেখুৱাইছো যে আচলতে কেনেকুৱা এটা পৰিস্থিতি হয় আৰু চাওক দেখিছে এইটো যুঁজৰ পিছৰ পৰিস্থিতি এনেকুৱা বা গাইছ চাব পাৰে চাব পাৰে ৰ'ব ৰ'ব এই মোৰ লগত আছে মোৰ লগত আছে ৰ'ব তোৰ নুঠাবি খালি টেষ্টো নুঠাবি তো দেখিছে গাইছ চাই লওক আমাৰ এইফালে পকলে দা বেমাৰী মানুহ দেখি যায় এতিয়া ক'ত উলিয়াও ঠিকনা নাই যে প্ৰথম যুঁজখন যেতিয়া দেখালে ন সেইটোৱে বহুত আৰু হয়নে ঠিক আছে ধন্যবাদ বাৰু ধন্যবাদ হয় তো গাইছ গম পাইছে আৰু চাব পাব্লিকৰ কাউত চাওক এটা মহৰ কাৰণে কিমান তাৰ দেখিছে এয়া গম পাইছে একচুৱেলি চাওক যেতিয়া মহাল যুঁজি যুঁজি মানে খেলপথাৰ বাহিৰলৈ আহি যায় তেতিয়া এনেকুৱা পৰিস্থিতি হয় সেইখিনি সময়ত আপোনালোকে প্ৰাপ্তি আগলৈ যাব নালাগে বহুত মানুহ চাবচোন ইনেই আগলৈ চাব যায় এই মানুহৰ মাজত কিবা থাকে যেতিয়া হে কেনেকুৱা এটা ক'ত গৈছিল আপোনালোকে গম পাইছে সেয়া আমাৰ দুজন দাদা আছিল তেখেতসকলে খুব সুন্দৰ আমাৰ পাইছে যে হাৰ যিহেতু মেইন নহয় নাই খেলখন মেইন ঠিক আছে ধন্যবাদ বাৰু তো গম পাইছে এতিয়া মই টিঙিয়া আদা মহটো ওচৰলৈ গৈ আছোঁ যদি আপোনালোকে চিনি পায় বা তেখেত মহটো পায় আৰু যদি নাপায় তেন্তে মই কৈ আছোঁ টিঙিয়ালে মহ পাছলৈ কাৰ হয় আৰু কেনেকুৱা হয় চ' বলক বিশাল মহ গতিকে মই অলপ দেখুৱাবলৈ ট্ৰাই কৰিম অকণমান চাই দিয়কচোন দাদা অকণমান চাই দিয়ক আৰু পাব্লিকৰ ক্ৰাউডটো চাব পাৰে আপোনালোকে কিমান ভিৰ দেখিছে এনেকুৱা হয় এনেকুৱাই একচুৱেলি পাব্লিকৰ ক্ৰাউড এটা মহৰ যেতিয়া মানে আপোনাৰ অকণমান এইফালে চাই দিয়কচোন তেমু আগলৈ যাওঁ ৰ'ব তো গম পাইছে ইতিমধ্যে এটা বিশাল মহ দাৰ অকণ চাই দিয়কচোন দাদা অকণমান চাই দিয়কচোন আপোনাৰ ক'ত পাইছে চলাইছে আচ্ছা তো গাইছ গম পাইছে ইতিমধ্যে এটা বিশাল মহ আপোনালোকে মহটো দেখি নিশ্চয় চিনি পাইছে তথাপি মই অলপ সেইফালে অলপ যাবলৈ ট্ৰাই কৰোঁ দাদা চাই দিয়কচোন গতিকে নাযাওঁ মই পানাচলৈ আহিছোঁ গতিকে তো ইতিমধ্যে দেখিছে তো পানা তো ইতিমধ্যে তুমি যিটো মনত ভাবি আছিলা হয় নাই খেল এখন যে ৰাইজক দেখুৱাম বুলি আজি ইতিমধ্যে ৰাইজে খেল এখন দেখিলে হয়নে মই আহি নাপালোঁ বা শুনিছোঁ বা মোৰ এইফালে কেমেৰা ৰেকৰ্ডিঙো আছে যিয়ে যেন ৰাইজে পাব তো তুমি মনত কেনেকুৱা আশা কৰি আহিছিলা আজি আশা ভালে কৰি আহিছিলোঁ ভালেই হৈছে হয়নে তো ইতিমধ্যে ৰাইজক এখন সুন্দৰ এখন খেল দেখাইছে বুলি ক'ব লাগিব হয়নে তো এতিয়া আকৌ নেক্সট মানে তেনেকুৱা এখন খেল কেতিয়া দেখা পাম আমি ন মানে আচ্ছা নেক্সট খেল ৰাইজে জালুকুৰিত দেখা হ'ব ন আৰু তো গাইছ গম পাইছে ইতিমধ্যে আপোনালোকে যদিও চিনি পাইছে মহটো তেন্তে পাইছে যদি নাই পাই মই কৈ দিওঁ আমাৰ যি দলবাৰী এতিয়া টিঙিয়ালে তেখেতৰ মহটো হয় ইতিমধ্যে খেলখন হৈ গ'ল মোৰ আহি পৰা অলপ পলম হ'ল যদিও আমাৰ যি পখলিদা বৰ্ষে আছে টিঙিয়ালে সুন্দৰকৈ এখন খেল হৈছে আপোনালোকে নিশ্চয় সন্ধিয়া পাই যাব মোৰ চেনেলত গতিকে তো ইতিমধ্যে তোমাৰ আমি বছক দেখা নাই যে ওলাই গৈছে নেকি ক'বা আচ্ছা দাদা আনিছে নেকি আচ্ছা অকণমান আহিলা হওক দাদা
গতিকে গম পাইছে আমাৰ এই যে দাদা ইতিমধ্যে তেখেতে আণ্ডাৰত মহটো লৈ আহিছিলে, গতিকে তো আপোনাৰ মনত যিটো আপুনি আশা কৰি আহিছিলে হয় নাই যে হাতগুৰিত প্ৰায় আজি 9 বছৰৰ পৰা এনেকুৱা এখন খেল হোৱা নাই বুলি কৈছে দেই, মই যিমানটো শুনিলোঁ, গতিকে আপুনি ভাবিছিলনে যে মই মহটো আনিছোঁ ৰাইজক এনেকুৱা এখন খেল দেখাম বুলি আপুনি ভাবিছিলনে? ভাবিছিলে ন, সেইটো আশাতে আপুনি লৈ আহিছে, খেল দেখাম বুলি সেইটো আশাতে আনিছোঁ। হয় হয় হয়, তো এতিয়া আপুনি যিটো মনত ভাবি আছিল সেইটো মানে একদম সফল হৈছে। কথা হ'ল চাওক, হাৰ জিকাৰটো মেইন নহয়, ৰাইজক যে ইমান এখন ভাল খেল দেখুৱাই আছে আৰু তাকো মৰিগাঁও জিলা কেপ্টেইন মহলৰ সুন্দৰকৈ হয়নে ইমান সুন্দৰকৈ যুঁজি যে ইমান টাইম লৈছে বা ইমান সময় যে এখন খেল দেখুৱাই আছে হয়নে, তাৰবাবে গোটেই ৰাইজ সন্তুষ্ট হৈ গৈছে হয় নাই। আজি প্ৰায় 9 বছৰ ধৰি আহাতগুৰি ফিল্ডত এনেকুৱা হোৱা নাই বুলি কৈছে। আগতে আহাতগুৰি অতীতৰ এটা নাম আছিলে, কিন্তু যে আহাতগুৰি মহযুঁজ বুলি ক'লে গোটেই অল অসম বিখ্যাত, মানে অকল অল অসম বুলিয়ে নহয় অল ইণ্ডিয়া হওক বা আপোনাৰ ৱৰ্ল্ডৰ বাহিৰতো মানে। গতিকে আজি এটা আপুনি যিটো আশাত মানে মহটো লৈ আহিছিল, গতিকে আপোনাৰ মনৰ আশা পূৰ্ণ হৈছে? পূৰ্ণ হৈছে, হয় গাইজ, গম পাইছে। আপোনাৰ নামটো লক্ষ্যজ্যোতি দাস। লক্ষ্যজ্যোতি দাস ন, সেয়া এজন দাদা আছিলে লক্ষ্যজ্যোতি দাস, তেখেতে সুন্দৰকৈ মহটো লৈ আহিছিল আমাৰ যে টিঙাদাই মহটো, গতিকে তেখেতৰ যিটো মনত আশা কৰিছিল সেই আশাটো পূৰ্ণ হৈছে। গতিকে তেখেতে কৈছে যে মোক খুব ভাল লাগিছে, আৰু যিয়ে যিনে ধন্যবাদ আপোনালৈ যে আপুনি আপোনাৰ জৰিয়তে ৰাইজে ইমান এখন ভাল খেল চাবলৈ পালে হয়নে, তাই আমি আশীৰ্বাদ দিলোঁ আপোনাক আগলৈ এনেকুৱা এটা হওক আৰু আপোনাৰ পৰিকল্পনা বাঢ়ক যাতে আৰু এনেকৈ এনেকৈ ৰাইজক খেল দেখাব পাৰে হয়নে। ঠিক আছে, অঁ পান্না, ঠিক আছে বাৰু, ধন্যবাদ, ইমানখন এখন ভাল খেল দেখুৱাব পাৰে হয় নাই। গম পাইছে, পাব্লিকৰ গাঁৱত চাব পাৰে আপোনালোকে, গোটেই পাব্লিকৰ গাঁৱত যিয়ে যিন হওক খেলত অলপ থাকেই, হোৱা জেগা সেইটো চবৰ থাকে, ইমান যে এখন সুন্দৰ খেল দেখালে, গতিকে গতিকে এয়াই হওক গাইছ, ওচৰ পাৰ যদিও দেখোঁ আমাৰ তেজ আছে, গম পালে তেজ পালে অলপ দেখুৱাব অসুবিধা হয়, এইটো আছে আমাৰ টিঙালি যি মৰিগাঁও দলবাৰী টিঙালি, তেখেতৰ মহটো গতিকে খুব সুন্দৰ এটা মই এনেকুৱা নহয় যে সৰু মই এটা বিশাল মহ হয়, গতিকে পাব্লিকৰ গাঁৱত চাব পাৰে আপুনি কিমান পাব্লিকৰ গাঁৱত এটা মহ চোৱাৰ কাৰণে ভিৰ গৈছে একচুৱেলি, চ' দেখিছে কিমান আছে, গতিকে এয়া আছে পাব্লিকত। তো ঠিক আছে, এইটো ভিডিঅ' ইমানতে খামো। তো গাইছ, পৌখালী ভাৰ্চেছ টিঙালি যিখন মহ যুঁজ আহাতগুৰিত হোৱা সেইখন চাবলৈ আপোনালোকে মোৰ ইউটিউব চেনেললৈ যাব লাগিব, নাৰায়ণ কলিতাটো, যিসকলে জানে মই তাত আপলোড দিছোঁ ইতিমধ্যে, চ' তাত আপলোড দি আছোঁ, সেই তাত আহিব, আপোনালোকে তাত গৈ চাব পাৰিব।